মৰমৰ অকণিহঁত আজি আমি তিনিটা বৰ্ণৰে গঠিত কেইটামান শব্দ ক'বলৈ চেষ্টা কৰোঁ আহা ক ল ম কলম খ অন্তস্থ ৰ ম খৰম গ অন্তস্থ ৰ ম গৰম প্ৰথম ছ হ অন্তস্থ ৰ চহৰ বৰ্গ জ গ দন্ত ত জগত দন্ত ত প দন্ত ন তপন দন্ত দ ল অনুস্বৰ দলং দন্ত ন গ অন্তস্থ ৰ নগৰ প ল ম পলম ব অন্তস্থ ৰ ল বৰল ব ল দন্ত ধ বলদ ভ ক দন্ত ত ভকত ম ল ম মলম অন্তস্থ ৰ ব অন্তস্থ ৰ ৰবৰ ক ম ল কমল বৰ্গ জ দন্ত ন ক জনক অ দন্ত হ ম অসম আ খ অন্তস্থ ৰ আখৰ দন্ত ত গ অন্তস্থ ৰ তগৰ দন্ত ত অন্তস্থ ৰ ল তৰল ম অন্তস্থ ৰ ম মৰম প দন্ত দ ম পদম খ ব অন্তস্থ ৰ খবৰ ব ৰ ফ বৰফ ব দন্ত ত ৰ বতৰ এতিয়া তোমালোকে এই শব্দকেইটা নিজে নিজে এবাৰ ক'বলৈ চেষ্টা কৰা Fix a car, that's what I do. Mommy finger, where are you? Here I am, how do you do? Mommy finger, what do you do? Do gymnastics, that's what I do. Ready. Brother finger, where are you? Here I am, how do you do? Brother finger, what do you do? Do a puzzle, that's what I do. 3. Sister finger, where are you? Here I am, how do you do? Sister finger, what do you do? Play with dolls, that's what I do. Yellow. Baby finger, where are you? Here I am, how do you do? Baby finger.